আমি আপোনালোকক কৈছিল যে এনবিডিউজে যেতিয়া লৈকে জুনমনি ৰাভাৰ মৃত্যুৰ প্ৰকৃত তদন্ত ঘোষণা নহব বা প্ৰকৃত তদন্ত আগনাবাহিব ধাৰাবাহিকভাৱে আমি বাতৰি সম্প্ৰচাৰ কৰি থাকিম আজি গ্ৰাফিক্সৰ সহায়ত ৰাজ্যবাখিয়ে কৰা কেইটামান প্ৰশ্ন আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো জুনমনি ৰাভাৰ মৃত্যু তদন্তৰ কেতিয়াৰ পৰা সিবিআইয়ে আৰম্ভ কৰিব যদিও ৰাজ্য চৰকাৰৰ তৰফৰ পৰা সিবিআই তদন্তৰ কথা কোৱা হৈছে এতিয়া লৈকে সিবিআইয়ে তদন্ত কৰা নাই সিআইডিয়ে চলাই থকা তদন্তক লৈ আজি ৰাজ্যবাখিয়ে প্ৰশ্ন কৰা পৰিলক্ষিত হৈছে ইয়াৰ মূল কাৰণ হৈছে জুনমনি ৰাভাক যিখন ট্ৰাকে খুন্দিয়াইছিলে সেই চালকগৰাকী সুমিত কুমাৰ অতি সহজতে তেওঁ জামিন লাভ কৰিবলৈ সক্ষম হৈছে কিন্তু আৰক্ষীৰ তৰফৰ পৰা সুমিত কুমাৰৰ বিৰুদ্ধে দুৰ্ঘটনাৰ গোচৰহে ৰুজু কৰা হৈছিল স্বাভাৱিকতে প্ৰশ্ন উত্থাপিত হৈছে সিআইডিৰ তৰফৰ সুমিত কুমারক কিয় জেরা করা নহল বর্তমান সময় সুমিত কুমার উত্তর প্রদেশে গুছি গল সহজতে তেও জামিন পালে সাধারণত এই ঘটনা বিলাকত যেহেতু কেবাটাও দিক পোহরলে আহিছে একাংশ হত্যাকাণ্ড বলি কইছে তেনে ক্ষেত্র সুমিত কুমারক কিয় সিআইডি তরফৰ পৰা জেরা করা নহল এই প্রশ্ন উত্থাপিত হৈছে সুমিত কুমারে যিদৰে কেমেৰাৰ আগত বর্ণনা কৰিছিল যে এক দুর্ঘটনা সেই কথাই সিআইডিয়ে মানি লৈছে নেকি এই প্রশ্ন আজি অসমৰ জনতাই সরকারখনক কৰিব তদন্তকারী সংস্থাটোক কৰিব যে কৰবাত জুনমনি ৰাভাৰ সমগ্র তদন্ত গাফিলতি হৈছে নেকি প্ৰণৱ দাস নামৰ যিগৰাকী প্ৰত্যক্ষদৰ্শী আছিলে তেওঁ যি মন্তব্য কৰিছিল যে ৰখাই থোৱা জুনমনিৰ বাহনত খুন্দা মাৰিছিলে এই ট্ৰাকখনে এই কথা সিআইডিয়ে মানি ল'ব বিচৰা নাই নেকি কিয়নো সুমিত কুমাৰক অতি সহজতেই যাবলৈ দিয়া হ'ল তেওঁ জামিন পালে উত্তৰ প্ৰদেশত তেওঁ আছে তেখেতক জেৰা চলোৱা নহ'ল আৰু ইয়াৰ পৰিৱৰ্তে কি কৰিছে সিআইডিয়ে বোকাখাতৰ যিসকল সাংবাদিক আছে তেওঁলোকক তিনিবাৰকৈ জেৰা কৰিছে স্বাভাৱিকতে প্ৰশ্ন হ'ব জুনমনিৰ বাতৰি কৰা সাংবাদিকক বাৰে বাৰে সিআইডিয়ে জেৰা কৰিব পাৰে কিন্তু দুৰ্ঘটনা সংঘটিত কৰা সুমিত কুমাৰক কিয় জেৰা কৰা হোৱা নাই এই প্ৰশ্ন আজি ৰাজ্যবাসীৰ তৰফৰ পৰা উত্থাপন কৰা হৈছে আৰু লগতে আজি ৰাজ্যজুৰি ধাৰাবাহিকভাৱে দাবী উত্থাপন হৈ আছে যে এই ঘটনাৰ সিবিআই তদন্ত আৰম্ভ হ'ব লাগে যদিও ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বা ডিজিপিৰ তৰফৰ পৰা কোৱা হ'ল যে সিবিআই তদন্ত কৰিব ইতিমধ্যে ৰাজ্য চৰকাৰে সিবিআইক অৰ্পণ কৰিছে আজিলৈকে কিন্তু সিবিআইৰ তৰফৰ পৰা কোনো ধৰণৰ তদন্ত কৰা হোৱা নাই জনতাৰ প্ৰশ্ন গৃহ বিভাগৰ তৰফৰ পৰা কোনো ধৰণৰ সিবিআই তদন্তক লৈ নটিফিকেশ্যন জাৰি কৰা নাই কালি বিৰোধীৰ তৰফৰ পৰা দেৱব্ৰত শইকীয়াই এই প্ৰশ্ন উত্থাপন কৰিছে আজি ৰিপুণ বৰাই সিবিআই তদন্ত নহয় ন্যায়িক তদন্ত দাবী কৰিছে আৰু অসমৰ জনতাৰ মনত প্ৰশ্ন আছে যে কি কাৰণত সিআইডিয়ে এতিয়ালৈকে তদন্ত চলাই আছে আৰু যিসকল লোকৰ নাম সাঙুৰ খাই পৰিছে তেওঁলোকৰ ওপৰত কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই এই সমগ্ৰ বিষয়ক লৈ আমি এক প্ৰতিবেদন প্ৰস্তুত কৰিছিলোঁ এই প্ৰতিবেদন চোৱাৰ পিছত আপুনিও সিআইডিৰ তদন্তক লৈ প্ৰশ্ন কৰিবলৈ বাধ্য হ'ব এই মুহূৰ্তত সেই প্ৰতিবেদন 8@8ৰ দৰ্শকলৈ আগবঢ়াই দিছোঁ জুনমনি ৰাভাৰ মৃত্যুৰ তদন্ত এতিয়াও সিবিআই কৰা নাই তদন্ত কৰি আছে সিআইডি কিন্তু সিআইডিয়ে তদন্ত কৰাৰ প্ৰাক মুহূৰ্তত নগাঁও আৰক্ষীয়ে যিবোৰ কাম কৰিলে সেইবোৰ কামে আপোনাক হতবাক কৰি তুলিব জুনমনিৰ মৃত্যুৰ ঘটনাৰ সৈতে শীৰ্ষ আৰক্ষী বিষয়া জড়িত থকাৰ সম্ভাৱনা আছে বুলি কোৱা হৈছে যদিও নগাঁও আৰক্ষীয়ে শীৰ্ষ আৰক্ষীক উদ্ধাৰ কৰিবলৈ ব্যাপক তৎপৰতা অৱলম্বন কৰিছে নগাঁও আৰক্ষীৰ ব্যৰ্থতাৰ বাবে ট্ৰাক চালক সুমিতে ইতিমধ্যে জামিনত মুক্তি লাভ কৰিছে কেৱল জামিনেই নহয় সুমিত এতিয়া অসম এৰি উত্তৰ প্ৰদেশত বাহৰ পাতি আছে এই পৰ্যন্ত সুমিতক সোধা পোছা কৰা নাই সিআইডিয়ে শীৰ্ষ আৰক্ষীক উদ্ধাৰ কৰিবলৈ তৎপৰ হৈ পৰিছে নগাঁও আৰক্ষী জুনমনিৰ মৃত্যু দুৰ্ঘটনাৰ বাবে হৈছে বুলি প্ৰতিপন্ন কৰিবলৈ চেষ্টা নগাঁও আৰক্ষী সিবিআইয়ে তদন্ত আৰম্ভ কৰাৰ পূৰ্বেই নগাঁও আৰক্ষীৰ বিশেষ তৎপৰ এইজন সুমিত এই সুমিতৰ গাড়ীৰ খুন্দাতেই জুনমনিৰ মৃত্যু হৈছিল কিন্তু প্ৰত্যক্ষদৰ্শী প্ৰণৱে বাৰে বাৰে কয় ৰৈ থকা অৱস্থাত জুনমনিৰ গাড়ীখনত খুন্দিয়াইছিল এইজন ট্ৰাক চালকে পৰৱৰ্তী সময়ত ঘটনাস্থলীৰ পৰা ট্ৰাক চালক সুমিতে পলায়ন কৰিছিল কিন্তু নগাঁও আৰক্ষীয়ে এই বিষয়ে তদন্ত কৰাৰ পূৰ্বেই সুমিতক দোষমুক্ত কৰিবলৈ চেষ্টা চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে সুমিতৰ বিৰুদ্ধে জামিনযুক্ত গোচৰ সুমিতৰ বিৰুদ্ধে দুৰ্ঘটনাৰ গোচৰ এনে দুৰ্বল গোচৰৰ বাবে জামিনত মুক্তি লাভ কৰিলে সুমিতে জামিনত মুক্তি পাই উত্তৰ প্ৰদেশলৈ গ'লগৈ ট্ৰাক চালক সুমিত এইবাৰ এই সাংবাদিককেইজনক মন কৰক অসমৰ বিভিন্ন টেলিভিজন চেনেলৰ সাংবাদিকে বোকাখাতস্থিত এই সাংবাদিকসকলক এতিয়া সিআইডিয়ে তলব কৰিছে জুনমনিৰ মৃত্যুৰ তদন্ত কৰিবলৈ গৈ সিআইডিয়ে এতিয়া বাৰে বাৰে সোধা পোছা কৰিছে এই সাংবাদিকৰ দলটোক সাংবাদিকৰ ওপৰত খুব সিআইডি এই পৰ্যন্ত সিআইডিয়ে সোধা পোছা কৰা নাই ট্ৰাক চালক সুমিতক কিন্তু ঘনে ঘনে সোধা পোছা কৰিছে জুনমনিৰ মৃত্যুৰ বাতৰি পৰিৱেশন কৰা সাংবাদিকক ঘনে ঘনে সিআইডিয়ে তলব দিছে এই সাংবাদিকসকলক
এই পর্যন্ত সাংবাদিকক তিনিবার পর্যন্ত সিআইডি জেরা বুকা ক্ষেত্রত এইদরে এই সাংবাদিকসকলক হাৰাশাস্তি কৰিছে সিআইডি তদন্তৰ নামত এওঁলোকক সোধা পোছা কৰা হৈছে এওঁলোকৰ ষ্টেটমেণ্ট লোৱা হৈছে যদিও তিনিবার পর্যন্ত এওঁলোকক সোধা পোছাৰ বাবে মাতিছে সিআইডি প্রশ্ন হৈছে জি সিআইডি ট্রাক চালক সুমিতক সোধা পোছা নকৰিলে সেই সিআইডি এই সাংবাদিকক সোধা পোছা কৰাৰ অধিকাৰ কোন আছে এই প্রশ্ন আমাৰ নহয় এই প্রশ্ন অসমবাসী সিবিআই তদন্ত বিশ্বাস নকৰে ৰিপুণ বৰাই জুনমণি মৃত্যুৰ তদন্ত সিবিআইক দি লাভ নাই তদন্তৰ দায়িত্ব দিয়ক ন্যায়িক দণ্ডাধীশক সিবিআই এনকোয়াৰিটো যিটো দিছে মুখ্যমন্ত্ৰীয়ে এই সিবিআই এনকোয়াৰিটোত কোনো অৰ্থ নাইকিয়া সিবিআই এনকোয়াৰিটো দি আচলতে মুখ্যমন্ত্ৰীয়ে এই গোটেই কথাটো হাৰচাপ কৰিব তৃণমূলে আমি জুডিচিয়েল এনকোয়াৰি বিচাৰিছিলোঁ সিবিআই পাপেট আপোনালোকে জানে সিবিআই পুতলা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পুতলা চেণ্ট্ৰেল গভৰ্ণমেণ্টে যাৰ বিৰুদ্ধে লগাব যেনেকৈ নাচিবলৈ ক'ব সিবিআই তেনেকৈ নাচিব সিবিআই নিরপেক্ষতার উপর সন্দেহ আছে কোনো ধরনের আমার আস্থা নাইকিয়া আর চতুর্থ কথাটো আমি গোটেই অসমত ভারতবর্ষত দেখি আছো আজিলৈকে যিমানবিলাক সিবিআই এনকোয়ারি হৈছে এই এনকোয়ারিত এনকোয়ারি রিপোর্টবিলাক সদায় ফুটুকার ফেন হয় উল্লেখযোগ্যতে এটা সময় রিপুণ বৰা সিবিআই দ্বারা গ্রেপ্তার হয়েছিল যার পরিণতিত হয়তো সিবিআই প্রতি ভরসা নাইকিয়া হৈছে রিপুণ বৰা প্রশ্ন হৈছে অসম সরকারে প্রকৃততে সিবিআইক ইতিমধ্যে তদন্তৰ দায়িত্ব দিছে না নাই কিয়নো বিরোধী দলপতি দেবব্রত শইকীয়াই দাবি করা মতে পরিস্থিতি শান্ত করার বাবে এই গোচর সিবিআইক দিয়া হৈছে বলে মুখ্যমন্ত্রী ঘোষণা করেছিল ব্যুরো রিপোর্ট এনবি নিউজ এনবি নিউজ সহজ সরল ভাষাত নবভারতৰ কথা